ইডিয়াত আমি উলাইছো এতিয়া সাইদুলৰ মই সাইদুলে গৈছো আৰু সাইদুলে কি লবা তুমি কি লবা আইফোন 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 কি মডেলটো লবা সো ওয়েলকাম টু মাই ইউটিউব চ্যানেল তো আকৌ এটা লৈ আহিছো নিউ ব্লগ লৈ বহুত দিনৰ পিছত আপোনালোকৰ কাৰণে সো আপোনালোকে এই ভিডিঅটোত হঠাতে লগৰটো এতিয়া ফোন কৰিলে কৈছে তিনিচুকীয়া যাব লাগে বুলি আৰু মোবাইলতো চাৰ্জ নাছিলে বৰষুণ বতৰ মোবাইল চলাই আছিলোঁ আৰু এতিয়া চাৰ্জত লগালোঁ আৰু মোবাইলটো সো আগে ভিডিঅটো শেষলৈকে চাওক আৰু লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব সো বলক ভিডিঅটো আৰম্ভ কৰোঁ গাইজ মই ৰেডি হৈ আহি গ'লোঁ লগৰটো দোকানত এতিয়া দোকানতে বহি আছোঁ ইয়াত আমি ওলাইছোঁ এতিয়া সাইদুলৰ মই সাইদুলে গৈছোঁ আৰু সাইদুলে কি ল'বা তুমি কি ল'বা আইফোন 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 কি মডেলটো ল'বা অ' পাতি হ'ব মানে আজি সবলক চাই থাকক এইটো মিকি মোবাইল দোকান চ' গাইজ আমি পাই গ'লোঁ সো লগৰটোৱে এতিয়া মনাব দি আছে তাৰ মোবাইল উবাইল সো আপোনালোকক তেওঁলোকৰ সবৰ দেখাই দিছোঁ এইটো মিকি মোবাইল দাদাৰ মিকি মোবাইল সো এতিয়া আমি গৈ আছোঁ পেট পূজা কৰিবলৈ চ' লগৰটো আৰু মই গৈ আছোঁ এতিয়া চাওঁ কি পাওঁ এনেকৈ আমি মেইন নিব লাগে এতিয়া আমাৰ খাব লাগে টাইম অলপ খোৱাটো আৰম্ভ কৰোঁ দুটা হাফ প্লেট দিব ইয়াত মই যেতিয়াও আহোঁ তিনিচুকীয়াত ইয়াত খাওঁ বহুত মজা লাগে তো আমাৰ ভাই চব মাৰ্কেটিং হৈ গ'ল তো এতিয়া সি গৈ আছে তিনিচুকীয়াৰ পৰা Thank you.
তো গৈ গৈ তিনিচুকীয়া পৰা এতিয়া আহি পালোহি আৰু বৰষুণত একেবাৰে ৰেইনকোট মুকুট পিন্ধি গৈছিলোঁ। চ' ভিজা নাই এতিয়ালৈকে ভিতৰত আৰু তিনিচুকীয়া গ'লোচোন এটা মোবাইলৰ কাৰণে কভাৰ এটা লৈছোঁ। কমেণ্ট কৰি পিনে ক'ব কেনেকুৱা লাগিছে নতুন ভিডিঅ'টো। যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু এনেকুৱাই নতুন নতুন ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আনি থাকিম। চ' লগ পাই আছোঁ নেক্সট ভিডিঅ'ত।